ओके इंटरेस्टेड वन प्लीज कॉल मी हां हाय गुड मॉर्निंग व्हाट्सअप की खबर हकल आशा करिस आपन लोग बहुत बहुत ভালে আছে वेलकम बैक टू माय YouTube चैनल आज मैं देखा मोर डेली लाइफ तो मोर कलेज अलग झलक और कि करूँ दिन तो चाय थक तक सो ए कपूर सपूर अक आईरन करूँ एतिया मैं अलमोस्ट रेडी रखी आसो विशाल कारण विशाल रेडी हमें आम जा कलेज मैं रेडी हलो रखी आशाल कारण विशाल अक लेट है सदा तो तार हो गए आम जा मेस क्या खा लम खा जल्दी जल्दी क्लास जाऊँ बिकज अलरेडी लेट हो तो मैं देखा अपना दिन तो स्टार्ट है कोल बोल देरी हुई विशाल फाइनली खा जा ब्रेकफास्ट तो आज भले दी ब्रेकफास्ट तो पोहा दी पोहा इज रियली वेरी गुड ब्रेकफास्ट रात पोहा खाले पेट सेट बेहद ना ये जी भल बस्तु दिए रात पोहा एक्चुअल बहुत भल इन एफेक्ट नक जिम सिम गल खाला अलग प्रब्लेम इमान फेट सीरा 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 खाई रात सीरा खाली फ्राई कर दिए ना है दिस इज मानने सीरा फ्राई डन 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 रेडी फॉर द डे बोला जा रहा इतना अरे फिर देखे आई अच्छा हाँ फिर देखे आई जा फिर आप सो आम हो गल ब्रेकफास्ट ब्रेकफास्ट इतना गई क्लास क्लास जिम्मेदी सोरा बस्तु पारे देख तार जी जी पार देखा गई कलेज आम अक मेसर पर कलेज अलग दूर है आसलते अलग डिस्टेंस आसने स्कूटी नाम दौन पार इन नेफाल तो इतना आम अलमोस्ट पालह कलेज भल के ब्रेकफास्ट ब्रेकफास्ट कर दिन तो बढ़िया हम सो मैं पालह कलेज एंड मैं तीन जन लगर कारण रखी आसो मोर जो डिपार्टमेंट हल मैं तक पालह आमार डेन्टल थके आठटा डिपार्टमेंट तो आठटा डिपार्टमेंट सब स्टूडेंट्सबूरक भगाई दिया है मैंने धरक चार यू डिपार्टमेंट पाँचा यू डिपार्टमेंट पाँचा यू डिपार्टमेंट सबके भगाई दिया है तो तेनेके मोर आसे आरो तीनजन तो हिहते अलग क्लास बिजी होइसे आमी अलग जूनियर्सक गाइड करिब लागे जेहेतु आमी इंटर्नस अकमान बस्तुबो देखाइ दिब लागे हिकुवाइ दिब लागे तो एतिया मय आसो प्रेक्टिकल लेबत इयात अकमान अलग पासत जूनियर्सबुर आहिबो तो जदि मय पारो अलमान आपोनालोक देखुवाम तो हे दिनटो एनेके स्टार्ट करिसु आपोनालोके चाइ थाकक आरो इन्टारेस्टिंग हबो गय आसे भिडिअटो आरो बहुत बेसि गरम जेहेतु मय फोर्थ फ्लोरत आसो फोर्थ फ्लोर सेकारण इतना मानने गरम तो पटक पाए मैं यू सैडे गरम तो अलग बेसि फील करा जाए इफल खिड़की पर आई थके मैं अपना रोड तो सोने अलग बेसि गरम बट एक ना कलेज इज कलेज कम इज कम वर्क इज वर्क तो आरम्भ करूँ दिन तो इनके चाँव कि है सो मोर लगरबूर आहिले दिस इज सांगे सांगे फ्रम सिक्किम सांगे बोलो थोड़ा क्या बोलो Please like, share, subscribe to his channel. How was your class? Oh, it was okay, tiring.
students are so irritating. Yeah. You didn't came for class, na? Why didn't you came for class? You have to take practical class today. Because I went for breakfast. মোৰ কাৰণে ব্ৰেকফাষ্টটো বহুত বেছি ইম্পৰ্টেণ্ট সেইকাৰণে মই খাই মেলি আহিছোঁ ভালকৈ চ' দেন মই দিনটো ভালকৈ ষ্টাৰ্ট কৰিব পাৰোঁ ব্ৰেকফাষ্ট ফাৰ্ষ্ট শেড ওকে বাই দ্য ৱে বাট ইট ইজ পোহা ইজ গুড তথাপি ন এট লিষ্ট তই খাব পাৰিছোঁ চিৰা অলপ হয় নে দেট ইজ গুড দিছ ইজ জানবি লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব টু সৌৰভ হাজৰিকা ইউটিউব চেনেল মই বহুত জলদি ছিকিম যাম এণ্ড চাংগি আই এম গোইং ইয়েছ ইয়েছ আই এম হোষ্টিং হিম অবভিয়াসলি ইয়া Everyone is welcome to Sikkim, okay? Kun bhai Sikkim aile please contact Sangi. Yeah, yeah. I'll mention your phone number. Sangi ka number main dal dunga yahan pe and everyone will get to know her number. Okay. Interested one please call me, huh? Ye blooper pe laga dena that's it. Okay guys then keep watching the video. Bahut zamani zamani hol. Ete ami seriously start kor din to. Yeah. বাই নাইন আমি কেতিয়া টাইম 8:57 আমাৰ ওচৰত 3 মিনিট আছে 3 মিনিট অলপমান ৰেষ্ট লৈ লওঁ পানী চানি খাই লওঁ দেন ক্লাছ ষ্টাৰ্ট হ'ব অ'কে দেন চাই থাকক এইবোৰ কিছুমান প্ৰজেক্টছ ষ্টুডেণ্টছবোৰে প্ৰিপেয়াৰ কৰে ডেট ৱাজ ইয়'ৰ প্ৰজেক্ট চাংগেজ প্ৰজেক্ট দিছ ওৱান ইজ নট মাই প্ৰজেক্ট দিছ ওৱান ইজ ইটো আধা নি অ' আধা উৎসাহিত নহয় এইবোৰ এইবোৰ চব আমি প্ৰেক্টিকেলছবোৰ আগতে প্ৰিপেয়াৰ কৰিছিলোঁ যেতিয়া আমি ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়াৰ আছিলোঁ ষ্টুডেণ্টছ আৰ গেটিং ৰেডি টু কাম কিন্তু বাহাৰ কিয় বেটে অ'কে অ'কে এই পিছফালে থকাখন মই বনোৱা মোৰ নামটো আছে কিন্তু উল্টাকৈ দেখাইছে কেমেৰাটোত এয়া এইবোৰ ঢেৰ আছে তেনেকৈ আমি আগতে প্ৰজেক্ট চজেক্টবোৰ প্ৰিপেয়াৰ কৰিছিলোঁ আমাৰ প্ৰেক্টিকেলৰ টাইমত ষ্টুডেণ্টবোৰ আহিব হৈছে মই অলপমান দেখুৱাম আপোনালোকক ইয়াত কি কি কৰে মানে ষ্টুডেণ্টবোৰে ইনিচিয়েলি ফাৰ্ষ্ট ইয়েৰবোৰে কি কি শিকে আমি ফাৰ্ষ্ট ইয়েৰ থাকোঁতে আমি কি কি শিকিছিলোঁ ফাৰ্ষ্ট ডেণ্টেলত কি কি শিকায় অকণমান মই দেখাব চেষ্টা কৰিম আপোনালোকক চ' এয়া ষ্টুডেণ্টছবোৰ আহিছে এভৰি ওৱান উইল ৱৰ্ক নাও অল ষ্টুডেণ্টছ আৰ ভেৰি ডেডিকেটেড ভেৰি ভেৰি ফ'কাছড চবেই ধুনীয়াকৈ নিজৰ কাম চাম কৰিব আহিছে এভৰি ওৱান ইজ ভেৰি পাংচুৱেল গুড চ' মই অকণমান হেল্প কৰি দিছোঁ মোৰ জুনিয়ৰ এজনক এনেকৈ আমি মমত মানে ৱেক্স ব্লকত মমৰ ব্লক থাকে সেই ব্লকত আমি এনেকৈ দাঁতটো কাৰ্ভ কৰি পেলাই এনেকৈ বনাবলৈ শিকাওঁ চ' ডেট মানে চবৰে নলেজটো হৈ যায় দাঁতটোৰ ওপৰত চ' মই এতিয়া জল্দি জল্দি আহিব লগা হ'ল ৰুম বিকজ আজি মই মিউজিক কৰা গান এটা ৰেকৰ্ডিং আছে 12 বজাত আৰু মই পাহৰি থাকিলোঁ আৰু মই মিউজিকটো এতিয়ালৈকে দিয়া নাই ৰেকৰ্ডিং কৰিবলৈ ত' মই জল্দি জল্দি ৰুম আহিছোঁ অলপমান বাহানা মাৰি দেন এতিয়া মই গানটো পটককৈ পঠাই লওঁ গানটো পঠাই দেন আকৌ মই যাম কলেজলৈ চাগে কিবা এটা খাই মেলি যাম বহুত বেছি গৰম আৰু মই বহুত দৌৰা দৌৰি কৰি মেলি ৰুম আহিছোঁ পটককৈ গানটো এক্সপৰ্ট কৰি পেলাই মই মিউজিকটো দি লওঁ যাতে গানটো ৰেকৰ্ডিং কৰিব পাৰে মানে আজি গানটোৰ ফাইনেল ডাবিং ফাইনেল ৰেকৰ্ডিং হ'ব ত' তাৰ কাৰণে মই ট্ৰেকটো পঠাব লাগে এণ্ড মই কালি মানে প্ৰথম প্ৰথমকৈ মই পাহৰি থাকিলোঁ এতিয়া মোক ফোন কৰিছে সৌৰভ ট্ৰেকটো এণ্ড এতিয়া মোৰ মনত পৰিছে অ' মই কালি পাহৰি থাকিলোঁ এণ্ড এতিয়া সেইকাৰণে মই এক্সপৰ্ট কৰিব লৈছোঁ তাকে অলপমান ছেটআপটো ঠিক ঠাক কৰিলোঁ মাইক চাইক লগালোঁ ইয়াত কীবৰ্ড চিবৰ্ড আছে ৰুমটো অলপ লেতেৰা হৈ আছে ষ্টিল যিহেতু আজি ৰাতিপুৱা জল্দা জল্দি কৰিব লগা হ'ল তাকে এতিয়া মই গানটো এক্সপৰ্ট মাৰোঁ ত' ইয়াত কলেজত মানে হোষ্টেলত মোৰ ৰেকৰ্ডিং কৰা জেগাৰ প্ৰায় এইটোৱে থাকে বিকজ ইয়াৰ পৰা লাইটটো ধুনীয়াকৈ আহে বাহিৰৰ পৰা এণ্ড এইফালে ভিউটো ধুনীয়া আহে ত' সেয়াই আৰু মই গান চান গালে এইখিনিতে গীটাৰখন লৈ এইখিনিতে গাওঁ যাতে মানে ভিউটো ধুনীয়া ভিউটো মানে কি আৰু এইটো চাইডে ব্ৰাউন কালাৰ বেকগ্ৰাউণ্ড আৰু অকণ ক্লিয়াৰ আহে আৰু ভাল লাগে এনেকৈ ত' সেয়াই মই ৰখি আছোঁ এতিয়া জল্দি জল্দি লোড হওক প্ৰজেক্টটো বহুত দিন খোলা নাই সেইকাৰণে মানে লোডিং হওঁতে সময় লাগিছে সেয়া আৰু বহুত বেছি গৰম ইয়াত অ'কে লোড হৈ গ'ল প্ৰজেক্টটো এণ্ড যিহেতু মোৰ হোষ্টেল হয় ইয়াত স্পীকাৰ স্পীকাৰ নাই মই হেডফোনত শুনিব লাগে অকণমান টিকলো স্পীকাৰ এটা আছে বুটৰ সেইটোতে মই কাম চলাওঁ আৰু ত' এই গানটো মই ট্ৰেকটো এক্সপৰ্ট কৰি দিব লাগে যাতে গানটো গাব পাৰে ত' এই গানটো
গানটোৱে ডাবিং হ'ব, গানটো খুব ধুনীয়া হ'ব লাগে। এটা ক্লাছিকেল আৰু এটা এটা নতুন মডাৰ্ণ গানবোৰৰ এটা ভাইব আছে আৰু খুব ধুনীয়াকৈ বাঁহী চাহী সব ভৰোৱা হৈছে। চ' হৈ গ'ল মোৰ কাম ফাইনেলি। এতিয়া মই যাওঁ কলেজ, অকণমান বেছি দেৰি হৈ গ'ল এক্সপৰ্ট চেক্সপৰ্ট কৰোঁতে। তো এতিয়া হৈ গ'ল কাম, এতিয়া যাওঁ, বাই বাই, সম্বন্ধ হ'ব আৰু। দেন মাস্কখন লৈ লওঁ, ছানস্ক্ৰীন লগাই লৈছোঁ অলপ, বেছি গৰম সেইটো কাৰণে। এণ্ড এতিয়া 11:15 হ'ল, মই যাওঁ জলদি জলদি কিবা এটা খাই লওঁ সৰুকৈ। দিনত ব্ৰেকফাষ্ট খালোঁ, বাট এতিয়া মোৰ কিবা এটা অকণমান কল্ড ড্ৰিংক খাব মন গৈছে, যদিও মই জিম গৈছোঁ তথাপি মই মানে কম খাম, বাট অকণমান কিবা এটা ঠাণ্ডা খাই লওঁ। দেন আকৌ ক্লাছ, অ'কে, আকৌ চাওঁ, আপোনালোকক চাই থাকক। চ' এনেকৈ আমাৰ কলেজৰ বহুত কনষ্ট্ৰাকশ্যন হৈ আছে, এফালে বহুত ডাঙৰ ডাঙৰ বিল্ডিংছবোৰ বনি আছে, ফ্লেট বনাই আছে। ইয়াতে মানে আমি আমাৰ PG ষ্টুডেণ্টছবোৰ থাকে বা ডক্টৰ্ছবোৰ থাকে, তো JCB কি খোদাই ইয়াত চলি আছে এনিৱে। তো লোকেশ্যনটো এনেকুৱা, মই এইটো চাইডে দেখাব পৰা নাছিলোঁ আপোনালোকক, বাট মই ভালকৈ দেখাম। ৰাস্তাটো এতিয়ালৈকে পকা হোৱাগৈ নাই, বাট আমি এফালে অহা যোৱা কৰোঁ। এইটো চাইডে এনেকৈ বহুত বিল্ডিংছ কনষ্ট্ৰাক্ট হৈ আছে, এইবোৰ ফ্লেট খুব ধুনীয়া ধুনীয়া। আমি আকৌ হোষ্টেলত থাকোঁ, বহুত ইমানো খাচ নহয় আমাৰ, বাট এইবোৰ ফ্লেটবোৰ খুব ধুনীয়া, ইয়াত বহুত ডক্টৰ্ছবোৰ থাকে। আৰু সেয়া আৰু, এতিয়া মই অফ ৰোডিং কৰিম এফালে স্কুটিখন লৈ, মই মোৰ বুলেটখন মিছ কৰোঁ আৰু এইটো টাইমত। সেয়া আৰু, এইখন মোৰ স্কুটি, মেষ্ট্ৰ লৈ জীয়াই আছোঁ ইয়াত। হা, কিয় পিন্ধাই নিচিবা? লেটছ ড্ৰিংক মাজা, হেপি পিতে না, ওয়ান মাজা ওয়ান হ্যাপি। ওর হ্যাঁ সোডা আজকাল নিয়ে না বন্ধু কে হ্যাঁ আর ইয়াত খানা, এইবর খানা ইয়াত চলে রাজস্থানে খুব জলকে জলকে। থ্যাংক ইউ। হ্যাঁ তো এইটাই খাই আমি জিয়াই থাকিম ইয়াত, বেশি খানা বিকজ মই জিম সিম মারি আছো। মই বিচাৰি আছোঁ ডাইট কোক। হাঁ লিমকা মিলি গৈছে, বোলো না বোলো না লিমকা, এক লিমকা দিছে না লিমকা। হাঁ ঠাণ্ডা দিনা, ঠাণ্ডা তো মই লিমকা ইজ বেটাৰ, নিম্বু নিম্বু খিলাইগা। ও থ্যাংক ইউ। তো এটা লিমকা খাওঁ, লিমকা খাই দেন ক্লাছ যাওঁ। তো এয়া চবে কেণ্টিনৰ মজা লৈ আছে, এইফালেতো পকাত বহিয়ে দিলে একেবাৰে, ভাল কৰিছে কৰি লৈ লিয়া মানে। এই গিৰ জেগা লিমকা লিমকা চিয়াৰ্ছ। আবি ইয়ে দেখা, দিস ইজ নিচিমা ষ্টাইল, এটা চাইডে বানে। এইটো এটা বেলেগ ডিপাৰ্টমেণ্ট, ইয়াত GTS হেণ্ডেল কৰি আছে সব। তো মই এনেই আৰু এনেই আৰু টাইম পাছ কৰিব আহি গৈছোঁ ইয়াতে, মোৰ তাৰপৰা মোৰ কাম বন নাই তাত, অলমষ্ট মোৰ কাম শেষ হৈছে, শেষ হৈছে মানে। তো মই GTS-ৰ লগত আড্ডা দিব আহিছোঁ ইয়াতে। আৰু ষ্টুডেণ্টবোৰে বেয়া কাম চাম কৰি আছে। আমি এতিয়া আহিছোঁ মেছত, চাওঁ আজি মেছত কি আছে, লেটছ সি। অ' মেছত চাগে ভাল নাই আজিও। এইখন আমাৰ প্লেট, এয়া আমাৰ স্পুন, কিয় এবে দালি লকি, অ' থেংক গড ৰাজমা আছে আজি। এই লকি চকি মই বেয়া পাওঁ এইবোৰ। নিচিমা লাইকছ লকি, তো ৰাজমা, আই লাইক ৰাজমা, ৰাজমা বাৰু ভালে পাওঁ। তো ৰাজমা লওঁ, ডালো ডালো পুৰা ডালো ফুল কাটো। এইটো আজি মোৰ লাঞ্চ, ৰুটি দুখন লৈছোঁ, ৰাইচ অলপমান বিকজ মই জিম গৈ আছোঁ, ৰাজমা আচাৰ, এইটো আমাৰ ছাচ মিট অৰিজিত বিশ্বজিত, সিহঁতি কলকাতাৰ হয়। তো আমাৰ এনেকুৱা ধেৰ লগৰ আছে বেলেগ বেলেগ জেগাৰ, ভাল লাগে। ঐ এই মোজে দো না স্প্রাইট, ছাচ মি স্প্রাইট ডাল দিয়া, ও নি স্প্রাইট হে মে মে সোচ রা, হোয়াইট হোয়াইট কালার দিখ রা না, নাই নাই নাই। থ্যাংক ইউ থ্যাংক ইউ সরা, দিস ইজ মাই, এ খাবলে সু, সুতি সুতি রাজমা।
আমার ভাত লব লাগে বিকজ অসমীয়া ন অকণমান ভাত নাখালে মানে পেটটো নভৰা যেন লাগে সেইকাৰণে যিমান ডাইটিং কৰিলেও ভাত লাগে গুড ৰাজমা আচ্ছা এতিয়া আমাৰ কলেজ শেষ হ'ল আমি গৈ আছোঁ কল্ড ড্ৰিংকছ খাবলৈ কল্ড ড্ৰিংকছ এই খুন্দি আনি দিবি সেয়া হ'ল আমাৰ ওৱান এণ্ড অনলি মামাৰ দোকান আমি তাক মামা বুলি মাতোঁ তো মামাৰ দোকানত চব এভেইলেবল যি বস্তু লাগে চব পায় ইয়াত দিছ ইজ মামাৰ শ্বপ চ' মই জাষ্ট ৰুম আহি পালোহি আৰু আজি দিনটো এয়াই আছিলে হেই লেটছ গো মেন টু জিম গো ব্ৰো তোমাৰতো ছেটাৰডে তো এতিয়া অলপ পাছত মই জিম যাম ব্লগটো এতিয়া এণ্ড কৰি দিওঁ জিমৰ ব্লগ এটা মই এদিন আপোনালোকক ভালকৈ দেখাম কলেজৰ জিমৰ ব্লগটো তো আজিলৈ ইমানতে সামৰিছোঁ ব্লগটো মই চেষ্টা কৰিলোঁ আজি অকণমান কলেজৰ পৰিৱেশটো দেখুৱাবলৈ আপোনালোকক আশা কৰিছোঁ আপোনালোকে ভাল পালে যোনে যোনে মোৰ ভিডিঅ'জবোৰ নতুনকৈ চাইছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো ক্লিক কৰিব আৰু কমেণ্ট কৰিব ব্লগটো চাই কেনেকুৱা পালে চ' থেংক ইউ চ' মাছ গাইজ চাই থাকিব মৰম দি যাব তেনেকৈ বাই বাই টেক কেয়াৰ চিয়া এছ ইউজ লাষ্ট টেণ্টে বাই ছাবস্ক্ৰাইব কৰিব বাই বাই